দাম দিব বলে আহা ক্যান্ডিডেট কাপ না বা লাইন ধরি আছে যাব রে বউ না না ভালকে দিব আর না ক্যান্ডিডেট দেখি না আমার ইমান বেশি মানে হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল কংকোশ মটর ব্লগ। আজি অন্য এটা ভিডিওত আপনাদের স্বাগতম জানালো। আর বহুত দিন ধরে মানে মই ব্লগ দিব পৰা নাই, কারণ মোৰ বাইকখন যিখন NS 200 লেলা আর সেই বাইকখন বেয়া হয়ে আছে। আর আজি আছে 15 সেপ্টেম্বর, আর আজি আছে মানে ADRE এক্সাম। সো সেইটো কারণে দিবলে যাও, প্রথমবার মানে জীবনত চাকরির কারণে ইন্টারভিউ দিবলে যাও। সো সকলে আশীর্বাদ করবা আর যাতে ফেল হো, কারণ ফেল হলেহে ব্লগ বনাব পাৰিম। যদি পাস হয়ে যাও আপনাদের কারণে ভিডিও বনাব নাপাম। আর মোৰ যিমান সকল ভাইটি ভন্টি দাদা বাইদেউ আছে সকলোৱে যাতে এক্সামটো ভালকে দিয়ে আর জীবনের লক্ষ্য যাতে অতি সোনকালে যাতে সাকসেস হয় সেইটো আশা করো। সো এতিয়া যাও ডাইরেক্ট এক্সাম হল, আর তাত গৈ মানে কেনেকুৱা ধরনের কি হয় আপনাদের সকলোবিলাক কম। আর ভিডিওটো শেষলৈকে চাই থাকিব বন্ধুসকল, আর চ্যানেলটো যোনে যোনে নতুনকে আহে সাবস্ক্রাইব করে দিব। সো গাইজ, এতিয়া ঘৰৰ পৰা ওলালো ধুনীয়াকৈ, আৰু ৰাস্তা অৱস্থা আজিলৈকে এনেকুৱা হৈ আছে। আৰু এতিয়া যাওঁ ডাইৰেক্ট তেল দিব, তেলটো ভৰাই লওঁগৈ, তাৰপিছতহে যাম ডাইৰেক্ট এক্সাম হললৈ। দাদা এইফালে আহিবচোন, 300 দি দিব। আৰু মোৰ যোনখন বাইক লেলা আৰু সেই বাইকখন মানে বেয়া হৈ আছে, সেইটো কাৰণে মই বহুদিন ব্লগ দিব পৰা নাই। আৰু সেই বাইকখন অতি সোনকালে ঠিক কৰিম বাৰু। আৰু গোটেই এইফালে ল'ৰা ছোৱালী হওক মানে চবেই মানে এক্সাম দিবলৈ গৈছে আজি। জীবনত প্রথমবার মানে এক্সাম দিছো তেনেকে সরকারি চাকরির কারণে, অভিজ্ঞতাটা অল্প হবো বারো আর কেনকা ধরনের হল মানে এক্সাম হলত কি লড়া ছড়ি হল, কার কার এক্সাম কেনকা হল, পেপারখন কেনকা ধরনের আছে আপনাদেরও কম বারো এক্সামটা দিয়ে দাও। এটা কথা মানে বহুত বেশি টেনশন হয়ে আছে, মানে তাত ফোনটা কাক দিম আর গোপুরটা কাক দিম মানে সেইটাই বেশি টেনশন হয়েছে। ভিডিও নবনাও বলে ভাবছিল, তথাপি এক্সাম দিবলে আছে ভিডিও বনাও বলে আহিল। আর গাড়ি বহুত বেশি হেভি হয়েছে, ভয় লাগিছে চলাবলে। আজি 20 দিনমান পিছত মানে বাইক চলাইছো। আর গাইজ, এতিয়া পালোহি ধেমাজি টাউন হাই স্কুল, আর ইয়ারও চাকসন ক্যান্ডিডেট আর পুলিশ একদম মানে গোটে পুরা মানুহে মানুহ ভিড় আজি এক্সাম হলত। আর এখন মই স্কুল পড়ি যাওয়া সেইটো কারণে দেখা দিলো আর পটককে ক্যামেরা অন করে। আর এই স্কুলখনত মানে বহুত স্মৃতি জড়িত হয়ে আছে ধেমাজি টাউন হাই স্কুল। আমি সকলো লগৰবোৰে মানে বহুত ধেমালি কৰিছিলো স্কুলত আহি মেলি একদম, মানে সেই দিনবোৰলৈ বহুত বেছিয়ে মনত পৰিলে আজি ঘপককৈ। আৰু ইয়াতো এক্সাম পৰিছে চাগে, হ'ল ইয়াতো এক্সাম হ'ল, বহুত স্পীড আহিবলগীয়া আছে মানে এক্সাম হ'ললৈ, নহ'লে দেৰি হৈ যাব, 9:30 বজাত ৰিপৰ্টিং টাইম আছে। এইফালে এটা এক্সাম চেণ্টাৰ পৰিছে পুলিচে পুলিচ বা মানুহ মানে তামাম মানে ল'ৰা ছোৱালী বহুত বেছি হৈছে। বাইকখন মানে হাইটটো বহুত বেছি ন, সেইটো কাৰণে 80-90 মানত গ'লে মানে বতাহটো খুব বেছিয়ে মানে মানে, আৰু ইয়াৰ স্পীডটো অকণমান মানে লিগেল বুলি ভাবোঁ মানে একদম ডাইৰেক্ট স্পীড। বেলেগ বাইকবিলাক মানে বহুত স্পীডত, সেইটো স্পীডত গ'লে মানে কি হ'ল এইখনত ধৰিব নোৱাৰে মানে। আৰু এতিয়া বৰ্তমান মোৰ এক্সাম হ'লে ওচৰত পাই গ'লোহি, আৰু এইখন হ'ল মৰিধল কলেজ। মই মানুহে মানুহচোন এক্সাম দিবলৈ অহা কেণ্ডিডেট কাপ না পাব রে বৌ না ভালকে দিব আর না কেণ্ডিডেট দেখি না যাব আর ইমান বেশি মানে। মোৰ এক্সাম হলেই অলপ আগত আছে বোলে মৰিধল হায়াৰ ছেকেণ্ডেৰী স্কুল। জীৱনৰ ভাগ্য পৰীক্ষা, বহুতে মানে চাকৰি পাই বিয়া পাতিব, কোনোবাই বাইক কিনিব, কোনোবাই ঘৰ বনাব, চবৰে নিজৰ নিজৰ সপোন। এইখনে নেকি মৰিধল হায়াৰ ছেকেণ্ডেৰী। আৰু গাইজ, এতিয়া পাই গ'লোহি মই এক্সাম হল, আৰু এইখন হ'ল মৰিধল হায়াৰ ছেকেণ্ডেৰী স্কুল। আৰু ইয়াত বৰ্তমান মোৰ এক্সাম হল পৰিছে, আৰু মানুহ ভিৰ চাওকচোন আপোনালোকে, গোটেই চাৰিওফালে পুলিচ মানুহে মানুহ মানে। সো গাইজ, এক্সাম দি হৈ গ'ল, এতিয়া এক্সাম হলৰ পৰা ঘৰত যাওঁ মানে প্ৰথম এক্সপিৰিয়েঞ্চ, আৰু এতিয়া বিনাশ ঘৰত যাওঁ। এক্সাম দি গ'লো, বহুত ভালে লাগিলে পাই। মই এইটো ক্ষেত্ৰৰ মানে মানুহে নহয় পাই, এক্সাম দিয়া চাকৰি লোৱা কিবা কিবি এইবিলাক ভাল নাপাওঁ ন। আমাৰ লাইফটো হৈছে ইউটিউব, আৰু ইউটিউব কৰিম বুলি ভাবিছোঁ, সেইটো কাৰণে মানে
জাস্ট মানে এক্সাম দিলো ন, সেইটো কাৰণে মানে কেনেকুৱা হয় কি হয় আৰু প্ৰশ্নবিলাক যি হাই লেভেলৰ কুৱেশ্যন কাটিছে কৈছোঁ, মা কচম মাথা ঘূৰি যাব মানে আপোনালোকে যদি পঢ়ি নাহে ন একদম পুৰা পাগল হৈ যাব। আৰু এইফালে আমাৰ দাদাহঁতৰ বৌ এজনী আছে, ৰাস্তাফালে নেচায় অ'। আৰু এইফালে হ'ল মৰিধল কলেজ, এইফালে বৌ এজনী আছে, বৌ উঠাই লওঁ। এইফালে কেণ্ডিডেট চাওক কিমান গৈছে মানে বহুত বেছিয়ে মানে। আৰু মই যোনটো চেণ্টাৰত পৰিছোঁ তাত 300 নে কিমান বুলি কোৱা শুনিছোঁ, বাকী এইফালে চাইডটোত মানে ধেমাজি ডাইক চাইড মানে এইফালে 1200 পৰিছে বোলে। আৰু চেকিং মানে বহুত মানে একদম পুৰা গেটত চেকিং কৰিছে, বহুত মানে একো বস্তু নিবই নোৱাৰি, অকল এডমিট কলম আৰু পইচা, কেছ পইচা মই যিটো নিছোঁ সেইটো কথা কৈছোঁ। আৰু এতিয়া ঘৰলৈ গৈ আছোঁ আৰু কুৱেশ্যন মানে কি কুৱেশ্যন আহিছে গম পাই নাই, গোটেই মানে অল টোটেল মানে গণিত মেথছটো বহুত বেছি আহিছে, তাৰপিছত ইংলিছ কিবাকিবি মানে অসমৰ কুৱেশ্যন প্ৰায় নাই, একদম পুৰা বহুত টাফকৈ কাটিছে মানে কুৱেশ্যনখন। শ্বৰ্টকাটটোতে বেছি মানুহ হ'ল, গাড়ীটো মানে বহুত বেছি ভিৰ লাগিছে, গোটেই কেণ্ডিডেটবিলাক একেলগতে ওলাই আহিছে যে টাইমটো একে হৈছে। পিছফালে চাওকচোন, এইফালে গিলাচত চাওক কিমান মানুহ আহি আছে, গৰম বহুত বেছি হৈছে দেই আজি। নমস্কাৰ বন্ধুসকল, আৰু যোৱাকালি এটা ঘটনা আপোনালোকে নিউজ দেখিলে যে এডিআরই এক্সাম 15 ছেপ্টেম্বৰত যিটো পৰীক্ষা হৈছিল 3rd গ্ৰেডৰ, আৰু সেই প্ৰশ্নকাকতখন ভাইৰেল হ'ল। আৰু সেই প্ৰশ্নকাকতখন মানে কেনেকৈ ধৰণৰ মানে ভাইৰেল হ'ল, আৰু পৰীক্ষাৰ মানে চেণ্টাৰৰ ভিতৰততো মোবাইল নিবলৈ দিয়া নাই, বহুত চেকিং কৰিছিলে, আৰু তাৰ মানে এজন কেমেৰা পাৰ্চনে মানে ভাইৰেল কৰিছে বুলি গম পাইছোঁ, সিমেন চাপৰি, আৰু আপোনালোকে সকলোৱে হয়তো নিউজত পাইছে। আৰু তাৰ সত্ত্বেও মানে কি হ'ল, কেমেৰা পাৰ্চনজনক মানে মোবাইল নিবলৈ দিব নালাগিছিলে, কাৰণ মোবাইল নি পেলাই মানে তেখেতে কি কৰিলে মানে এক্সামৰ যিখন পেপাৰ আহিছিলে সেই পেপাৰখন ফটো মাৰিলে, ফটো মাৰি মানে ভাইৰেল কৰি দিলে। আৰু এতিয়ালৈকে সঠিকভাৱে জনা নাই যে মানে প্ৰশ্নকাকতখন মানে এক্সামৰ আগত ভাইৰেল কৰিলে নে পিছত ভাইৰেল কৰিলে, সেইটো এতিয়ালৈকে পোহৰলৈ অহা নাই। আৰু বহুতো নিউজত দিছে 31 মিনিটৰ আগত ভাইৰেল কৰিছে, আৰু বহুত নিউজত দিছে যে এক্সামৰ পিছত ভাইৰেল কৰিছে। আৰু এই কথাটো মানে চৰকাৰে লুকুৱা হৈছে নে নে সঁচা কথা কৈছে এতিয়ালৈকে মানে আমি সকলোৱে জানিব পৰা নাই। আৰু নিউজত যিটো পাইছোঁ আৰু সেইটোকে কৈছোঁ, ভৱিষ্যতলৈ যাতে এনেকুৱা ধৰণৰ কাম কৰিব কোনেও যাতে নোৱাৰে সেইটো কাৰণে মানে আশা কৰিছোঁ আপোনালোকক আৰু ৰিকুৱেষ্ট কৰিছোঁ। কাৰণ বহুতো মানে শিক্ষাৰ্থীয়ে মানে দিন ৰাত একাকাৰ কৰি পঢ়ি মেলি সেইদিনাখন এক্সামটো খুব ভালকৈ দিছে হয়তো বহুতে, আৰু কিছুমানে হয়তো নোৱাৰিব পাৰে, সেইটো ইমানখিনি ক'ব নাযাওঁ। চ' মানে এনেকুৱা ধৰণৰ কাম কৰিব নালাগে বুলি ভাবোঁ, কাৰণ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ মানে জীৱনৰ সৈতে হেতালি খেলিলে তেখেতে। আৰু ইয়াৰ লগত মানে কোন কোন জড়িত আছে, অতি সোনকালে যাতে পোহৰলৈ আহিব লাগে সকলোবিলাক নিউজ আৰু ভালকৈ যাতে ক'ব লাগে সেইটোৱে আমি আশা কৰোঁ। আৰু এটা প্ৰশ্নটো মানে মোৰ মানে মনত হৈ আছে যে এক্সামৰ আগত হ'ল নে পিছত হ'ল ভাইৰেলটো, এতিয়ালৈকে মানে ভালকৈ সঠিকভাৱে জনা নাই। চ' নেক্সট যাতে এক্সাম মোৰ তাতে পৰিছে ধেমাজিৰ সিমেন চাপৰি সেই স্কুলখন, আৰু তাত যাতে কেনেকুৱা ধৰণৰ নিৰাপত্তা বাহিনী আছে, কেনেকুৱা ধৰণৰ কেমেৰামেন আছে সকলোবিলাক মানে ভালকৈ চকু দিব লাগে, আৰু সেই কেমেৰামেনজনৰ লগত মানে কোন কোন জড়িত আছে সকলোবিলাকক ধৰি মানে জেলত দিব লাগে। কাৰণ বহুত ৰুল দিয়া আছিলে যে মোবাইল দিব নোৱাৰে, এনেকুৱা ধৰণৰ কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ কৰিব নোৱাৰে, বহুত মানে ৰুল দিয়া আছিলে। সেইবোৰ থকা স্বত্তেও মানে কেনেকৈ মানে এনেকুৱা ধৰণৰ মানে সাহস তেওঁ ক'ৰ পৰা পালে, মানে ইয়াৰ লগত কোন জড়িত আছে সকলোবিলাক পোহৰলৈ আহিব লাগে। আৰু সেইটো আশা কৰোঁ যাতে নিউজত যাতে পাওঁ, মানে সঠিক নিউজটো এতিয়ালৈকে পোৱা নাই, আৰু সঠিক নিউজটোৰ কাৰণে এতিয়াও মানে বাট চাই আছোঁ, এক্সাম পুনৰ পাতিব মানে সেই আগৰ এক্সামটোৱে হ'ব, সেইটোহে এটা এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিলে। চ' ভিডিঅ'টোত কথা ক'বলগীয়া ইমানখিনি আছিল, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ, আৰু চেনেলটোত যোনে যোনে নতুনকৈ আহিব ছাবস্ক্ৰাইব কৰিব গাইছে।